নাই নাই আমাৰ শীৰ্ষ নেতৃত্ব নিশ্চয় আলোচনা কৰিব, আলোচনা কৰি এটা সিদ্ধান্ত নিশ্চয় হ'ব কথাটো। এতিয়া আজিৰ দিনটো মই ক'ব নোৱাৰিম যে এখন এখন দিলে আমাৰ নেতৃত্বই মানিব নামানিব, মই এই কথাটো ক'ব নোৱাৰিম, কাৰণ মইতো সেইখন নেতৃত্ব নহয় নহয় নাই নাই মই ব্যক্তিগতভাৱে মোৰ কথাটো ক'লেতো নহ'ব নহয়, এইটো দলৰ কথাটো ক'ব লাগিব নহয়, গতিকে মই এতিয়া দলক ৰিপ্ৰেজেণ্ট কৰি কথাটোতো মই ক'ব নোৱাৰিম নহয়। জ্যেষ্ঠ জ্যেষ্ঠ নেতা হ'লেও দলৰ নেতৃত্বটো বেলেগে বহন কৰি আছে, নাই নাই বৰপেটাত আমি দলৰ সংগঠন কটকটীয়া কৰিছোঁ, দলৰ সংগঠন আমাৰ সংগঠন অধিক হেৰি মজবুত হৈছে, আৰু আমি ভাবোঁ যে বৰপেটাত যদি আমি ইলেকশ্যন কৰোঁ আমি বৰপেটাত জিকিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।